বিদ্যালয় নহতে রিজর্ট এখন অতি উচ্চমানের বিদ্যালয় দেখাবল চেষ্টা করম আর ভাৰত অভিযানৰ ইয়াত এশ শতাংশ সফল হয়েছে আর স্বচ্ছ পরিবেশ কি ধুমিয়া পরিবেশ ফিউ অনস এবাউট দিস এনভারনমেন্ট এবাউট দিস ইয়া কিয়া এনভারনমেন্ট এনভারনমেন্ট ইজ ইট ইজ পিসফুল ফুল অফ গ্রীনেরি এন্ড সামথিং ইউনিক উই আর ইন টাচ উইথ নেচার স্বামী বিবেকানন্দৰ আদৰ্শৰে পৰিচালিত এই বিদ্যালয় ৰাষ্ট্ৰ নিৰ্মাণ কৰিবলৈ হ'লে আমি প্ৰথমতে মানুহ নিৰ্মাণ কৰিব লাগিব আৰু এই আদৰ্শলৈ এই বিদ্যালয় গঠিত বিদ্যালয় নহয় যেন এখন নন্দন কানন চাওক ইয়াৰ পৰিৱেশ কিমান ধুনীয়া কিমান পৰিষ্কাৰ কিমান সুন্দৰ এক পৰিৱেশ বিদ্যালয় তিনিচুকীয়া লাই খুলি ইয়াৰ যিটো মানে মনোমোহা দৃশ্য গোটেই সেউজ পৰিৱেশ এই বিদ্যালয়খনৰ তো এই বিদ্যালয়ৰ পৰা আমি শিকিব লগা যথেষ্টখিনি আছে ইয়াৰ যিটো এটা মানে পৰিৱেশ দেখিছোঁ মানে চাৰিওফালে যিটো সুন্দৰ সেউজ পৰিৱেশ আমাৰ প্ৰতিটো স্কুলতে আমাৰ বিবেকানন্দ কেন্দ্ৰীয় বিদ্যালয়ৰ প্ৰতিখন বিদ্যালয়তে এনেকুৱা এটা পৰিৱেশ হোৱাটো ভাল বিদ্যালয়ৰ যিখন খেলপথাৰ খেলপথাৰত বৰ্তমানে এয়া এইটো পৰিৱেশ দেখিছে আপোনালোকে আৰু ছাৰজনক লগ পালোঁ ছাৰ আপোনাৰ ঘৰ নমস্কাৰ ছাৰ মোৰ ঘৰ শদিয়া আপোনাৰ নামটো সমৰ চিৰিং সমৰ চিৰিং ছাৰ সমৰ চিৰিং শদিয়াৰ পৰা আৰু অকণমান বিদ্যালয়ৰ পৰিৱেশটোৰ বিষয়ে বিদ্যালয়ত আমাক কিয় লাগে এনেকুৱা পৰিৱেশ এটা বিদ্যালয়ৰ পৰিৱেশটোৰ বিষয়ে ক'বলৈ গ'লে মানে কণমানি বাক্যত কৈ শেষ কৰাটো সম্ভৱ নহয় মানে এখন বিদ্যালয়ত সোমোৱাৰ লগে লগে আমি শিক্ষাৰ এটা পৰিৱেশ পাওঁ আৰু সেই শিক্ষাৰ পৰিৱেশটো ইয়াত বহুত সুন্দৰ আৰু ইয়াৰ আপোনাৰ বিল্ডিং ষ্ট্ৰাকচাৰ মানে অৰ্থাৎ আৰ্কিটেকচাৰ আৰ্কিটেকচাৰ ডিজাইনৰ কথা ক'বলৈ গ'লে বহুত সুন্দৰকৈ সজাই মানে বিল্ডিং ষ্ট্ৰাকচাৰ গঠনটো বহুত সুন্দৰ আৰু এই বিল্ডিং ষ্ট্ৰাকচাৰৰ পৰা বহুত কথা শিকিব পাৰি অৰ্থাৎ মই এইটো ক'ব বিচাৰিছোঁ যে এই বিল্ডিং ষ্ট্ৰাকচাৰটোত সোমোৱাৰ লগে লগে বিভিন্ন ধৰণৰ কটেশ্যন দেখা পোৱা যায় আৰু মানে ইয়াৰে ছবি দেখুৱাই দেখা গৈছে মৰেল পেইণ্টিংছ দেখা দেখুওৱা গৈছে আৰু লগতে সৰু সুৰা দুই এটা স্কাচাৰ আৰু লগতে ইয়াত ধুনীয়াকৈ প্ৰটেক্ট প্ৰান্তেড প্ৰটেক্ট আছে আৰু যিবোৰৰ পৰা আমি বহুত ডাঙৰ সুস্থ পৰিৱেশতহে সুস্থ শিক্ষা হয় আৰু এই বিদ্যালয়ে সকলোখিনি চেষ্টা কৰিছে বিদ্যালয়ৰ পৰিসৰ ইমান ডাঙৰ যে এটা সৰু ভিডিঅ'ত গোটেই পৰিসৰটো দেখুৱাব পৰা সম্ভৱ নহয় তাৰ বাবে মই দুখিত ইচ্ছা কৰিলে সকলো কৰিব পাৰি চাওক এডাল চাওক এডাল বকুল গছ আৰু কি ধুনীয়াকৈ এডাল কাটিং কৰি জোপোহা কৰি ৰাখিছে আৰু যিমানে কাটিং কৰা যায় সিমানে জোপোহা হয় পাত কেনেকুৱা ঘন আৰু এয়া চাৰ হেচাৰ কিবা ক'ব কেনেকুৱা লাগিছে বহুত ধুনীয়া ভাল লাগিছে ফুটবলৰ নিচিনা পূৰা ফুটবলৰ নিচিনা আৰু এই লিখাও আছে তলত এখন ফলপ দি আছে উল্টা হৈ আছে বকুল আৰু চাওক এয়া আপোনালোকৰ ঘৰৰ ওচৰত বকুল ৰুৱক বা ওচৰৰ স্কুল মন্দিৰ নামঘৰ যত যিমান আছে বকুল লগাওক বকুলে এ আৰ পিচৰ ঠাইখিনি পৰিষ্কাৰ কৰি ৰাখে এয়া হল এই বিদ্যালয়খন চাবলৈ আহিব লাগিব আপোনালোকে তিনিচুকীয়া লাইভ বুলি লৈ আৰু তিনিচুকীয়া লাইভ বুলি এয়া হল বিবেকানন্দ কেন্দ্ৰ বিদ্যালয় তিনিচুকীয়া ইয়াৰ পৰিৱেশ এনেকুৱা ধৰণৰ আৰু প্রকৃতি সংৰক্ষণৰ ওপৰত ছাত্ৰ ছাত্ৰীক কিবা যাতে আভাস থাকিব পাৰি চাওক এইবোৰ আমাৰ অৰ্কিড কপৌ ফুলবিলাক কি ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখিছে আৰু বিভিন্ন প্ৰজাতিৰ ইয়াতে কুপূল দেখা পোৱা গৈছে চাওক পৰিৱেশটো যাতে ছাত্ৰ ছাত্ৰীৰ পৰিৱেশৰ পৰা কিবা এটা শিকিব পাৰে তাৰ এটা আভাস দিবলৈ সুন্দৰ প্ৰচেষ্টা এই বিদ্যালয়ৰ বিদ্যালয় কৰ্তৃপক্ষই সকলোখিনি চেষ্টা কৰিছে ছাত্ৰ ছাত্ৰীক শিক্ষা দিবলৈ এক অবিশ্বাস্য পৰিৱেশ আৰু বিদ্যালয়ৰ কৰ্তৃপক্ষৰ প্ৰধান শিক্ষক সকলোৱে মিলি সকলোৰে সহযোগিতাত এই বিদ্যালয় আজি আতণ্টকাৰীকৈ সৃষ্টি কৰিছে এইটো আমাৰ অসমৰ পৰম্পৰাগত ঘৰ এটি আৰু চাংঘৰ এই লিখাই আছে ট্ৰেডিশ্যনেল চাংঘৰ অফ আছাম অসমৰ পৰম্পৰাগত ঘৰ তাৰ এই ঘৰটো কোনে বনাইছিলে এইটো ধেমাজিৰ পৰা এজন হেৰি আহিছিলে ধেমাজিৰ পৰা আহি ইয়াত বনাই থৈ গৈছে হয় মই মাতি আনিছিলোঁ আৰু আপোনাৰ নামটো মোৰ নাম ৰাজীৱ পায়েং ৰাজীৱ পায়েং ইয়াতে খুব ধুনীয়া এটা ঘৰ দেখিছে ইয়াতে আমাৰ অসমীয়া যিখিনি ব্যৱহৃত বস্তু আছে খেতিৰ লগতে হওক বা হেৰি পাচি লাহনী চালনী যিবিলাক নেকি আজিকালিৰ ল'ৰা ছোৱালীবিলাকে আজি যুৱ প্ৰজন্মই এইবিলাক পাহৰি গৈছে আৰু সেই পাহৰি যোৱা বস্তুখিনিকে যাতে ল'ৰা ছোৱালীয়ে শিকিব পাৰে তাৰ মাজতে এই বিদ্যালয়ত এটা সুন্দৰ ব্যৱস্থা এটা কৰিছে চাওক কিমান ধুনীয়াকৈ আপোনালোকেও আপোনালোকৰ বিদ্যালয়ত তেনেকুৱা এটা ঘৰতে বনাব চেষ্টা কৰক যাতে ল'ৰা ছোৱালীখিনি ইয়াৰ পৰা কিছু কথা এটা শিকিব পাৰে আমাৰ পুৰণি পৰম্পৰাগত কথা কিছুমান ইয়াৰ পৰা শিকিব পাৰে চাওক কিমান ধুনীয়া ইয়াৰ প্ৰয়োজনটো আমি সকলোৱে এই বিদ্যালয়ৰ এই আদৰ্শ গ্ৰহণ কৰিব পাৰোঁ আৰু ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক লাইক কৰক কমেণ্ট কৰিব কাৰণ ইয়াৰ পৰা আমি শিকিব লগা বহুত আছে ধন্যবাদ চাই থাকোঁ